নমস্কাৰ সকলোকে স্বাগতম জনাইছো লাৰ্ণ উইথ এছপিকে ইউটিউব চেনেললৈ মই জয়ন্ত শইকীয়া নেক্সট অলপ সময় আমি ইংলিছ গ্ৰামাৰৰ কেইটামান কি কৰোঁ ইম্পৰ্টেণ্ট এমচিকিউ ঠিক আছে ইম্পৰ্টেণ্ট বুলি এইকাৰণে কৈছোঁ কাৰণ আমি সকলো ধৰণৰ আমি টেষ্ট অফ ভকেবুলাৰী কৰোঁতে ঠিক আছে আমাৰ যথেষ্ট কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ইয়াত কি কৰিছোঁ ইনক্লুড কৰি লৈছোঁ ঠিক আছে আশা কৰিম সকলোৱে ক্লাছ আনচাৰবিলাক দিবলৈ যত্ন কৰিব ঠিক আছে য়েছ Yes, আৰু আহি আছে আমাৰ স্বাগতম জনাইছো তোমালোকক যিসকল আমাৰ লগত লেট জয়েন হৈছে সো প্ৰথম কোৱেশ্চনটো এইটো ইনষ্ট্ৰাকচন আমি চাই লওঁ কি বুলি কৈছে আমাৰ ইন দিস কোৱেশ্চন below has two blanks each blank indicating that something has been omitted আমি দেখা পাইছো দুটা ব্ল্যাঙ্ক আছে ঠিক আছে এনে ধৰণৰ কোৱেশ্চন অৱশ্যে আমাৰ পৰীক্ষাত আহিব পাৰে ঠিক আছে অকল এটাই নহয় যে আমি যেটো আমি কৈছো fill in the blank with appropriate options from given below বুলি যেটো আমি কৰি আহি আছো এনেকুৱা নহয় এনেকে দুটাও থাকিব পাৰে কিন্তু ঠিক আছে ইনডিড এনেকুৱা কোৱেশ্চন আগতে অহা দেখা গৈছে নাও কি বুলি কৈছে choose the word for each blank which best fits the meaning of the sentence as a whole বুজি পালা সো কি কৰিব লাগে দুইটাৰ কাৰণে আমি সিলেক্ট কৰিব লাগে অলৰাইট সো অপচন এটা ডাবল আছে আমি সেন্টেন্সটো এবাৰ পঢ়ি চাই লওঁ কি বুলি দিছে forensic expert have this samples from the spot to test whether there are any traces of explosives now গতিকে গম পাইছো যে ফৰেনচিকৰ কথা কৈছে ফৰেনচিক এক্সপাৰ্ট সকলে কিবা নিশ্চয় কি কৰিছে চেক কৰিব বিচাৰিছে কিবা স্যাম্পল নহলে বাৰু কোৰ পৰা স্পট তোৰ পৰা যত চাগে নিশ্চয় দুৰ্ঘটনাটো হৈছিল বা কিবা এটা হৈছে কাণ্ডটো কি কৰিব কাৰণে whether there are any traces of explosives যে কিবা এক্সপ্লোজিভৰ ঠিক আছে যিবিলাক বিস্ফোৰণ ঘটিছিলে তাৰ কিবা ট্ৰেস পোৱা যায় নেকি বুলি তেওঁলোকে মানে কি কৰিব বিচাৰিছে ফৰেনচিকত চাগে নিশ্চয় কিবা এটা কৰিব বিচাৰিছিল তা অপচনস কি কি আছে forensic experts have picked to ensure whether এটো হ'ব পাৰে যে পিক কিছুমান স্যাম্পল বুটলি লৈ লৈছে ঠিক আছে ফৰেনচিক এক্সপাৰ্টস কি কৰিছে অলপ স্যাম্পলস লৈছে ঘটনা জায়গাৰ পৰা কি কৰিব কাৰণে এইটো এনশিওৰ কৰিব কাৰণে যে তাত কিবা এক্সপ্লোসিভ আছে নেকি okay or left to verify marks to gather lifted to ascertain released to detection কোনটো হ'ব পাৰে হেতু লাগে ঠিক আছে okay yes উত্তৰ দেখা পাইছো এটা কৈছে ডি নেকি বুলি okay lifted and ascertain কৈছো আমি lifted আৰু ascertain যে forensic experts have lifted samples যে বুটলি লৈছে from the spot to ascertain এইটো নিশ্চিত হ'বৰ কাৰণে whether there are any traces of explosive yes it is correct answer is option D to হ'ব আমাৰ যদি দেখাত অকমান এটো হয় যেন লাগিছে যে পিক কৰিছে যে বুটলি লৈছে to ensure বুলি কৈছে ঠিক আছে ensure বুলি ক'লে আমাৰ কি হৈ থাকিব কথাটো যে নৰমালি আমাৰ কি হ'ব যে আমি জাস্ট sure হ'ব কাৰণে কৈছো বা certain হ'ব কাৰণে বা determine কৰিব কাৰণে বুলি নহব পাৰে ঠিক আছে গতিকে আমাৰ কি হ'ব অপচন এ টো সেই কাৰণে আমাৰ এপ্লিকেবল নহয় yes D is the right answer ঠিক আছে up next question চাও আমি এতিয়া select the word that is most similar in meaning okay so ইয়াত এটা word দিয়া হৈছে এটো হল কি cursory ঠিক আছে cursory word টো আমি কি কৰিব লাগে যে ইয়াৰ similar meaning অর্থাৎ synonym বা সমাৰ্থক শব্দটা ক'ব লাগে little quick eager আৰু tender পৰা ঠিক আছে okay yes এটো সোৱা কেলে নহয় picked বুলি কোৱা হলে আমাৰ ইফালে চাবলৈ গলে এক প্ৰকাৰ pick কৰিছিলে যে বুটলি লৈছিলে বুলি ক'লো হেতেন কিন্তু আমাৰ প্ৰবলেমটো হৈ আছে আমাৰ ensure wordটো লগত sport to ensure whether there are any traces of explosives ঠিক আছে report to ensure ঠিক আছে গতিকে কি আছে কথাটো হল কি আমাৰ ensure মানে certain হ'ব ঠিক আছে যে যেটো আমাৰ হ'ব কিন্তু আমাৰ এটো হোল হেতেন যদি আমাৰ certain নহলে certain মানে নিশ্চিত হোৱা মানে এটো নিশ্চিত হ'বৰ কাৰণে তো আমাৰ বেছি কি হৈছে ইয়াত মানে এপ্লিকেবল হৈছে বা বেছি শুদ্ধ যেন লাগে ensure to word টোকে ঠিক আছে সেই কাৰণে আমাৰ ইফালে চাবলৈ গলে কি হৈছে এটো চাইবা আমাক লাগিব কি বেষ্ট টু এপ্ৰোপ্ৰিয়েট টু লাগিব ৰাইট গতিকে আমাৰ ডি টো সেই কাৰণে শুদ্ধ হৈছে গম পাইছা এইটো মানে কোৱেশ্চনটো খুদিছিলা সেই কাৰণে ensure টোৰ কাৰণে আমাৰ কি হৈছে now that we are having the word ascertain which is why আমাৰ কি হৈছে অপচন ডি টো হে শুদ্ধ উত্তৰ আমি নেক্সট আমি কৰিছিলো কি এটা synonym বিচাৰা হৈছিল নেক্সট কোৱেশ্চনটো নহনি বাৰু এটা আমি সমাৰ্থক শব্দ ক'ব লাগে cursory word টোৰ অপচনছ আছিল আমাৰ কি little quick eager আৰু tender এইকেইটা আমাৰ অপচনছ আছিল word to hol ki cursory okay আমি উত্তৰ দি আছো c কৈছো b কৈছো এটা cursory বুলি কোৱা লগে লগে এ cursory এ literal meaning to কি হ'ব ইয়াৰ যে
কিছুমান এনেকুৱা ধৰণৰ কথা আছে যেটা খুব কি বুলি ক'ব লাগিব মানে হাষ্টিলি কোৱা এটা কৈছো খুব খৰখেদাকৈ ঠিক আছে হাষ্টি হৈছে বা অকমান ধৰ কাৰ্চাৰি বুলি অকমান ঘপককে বা খৰ ধৰকে কিবা এটা চাবলৈ বুলি ওলাইছো কাৰ্চাৰি লুক বুলি কৈছো ঠিক আছে বা কুইকলি কৈছো কিবা এটা কথা ঠিক আছে বা সুপাৰফিচিয়েলি কৈছো গতিকে কি হ'ব যে I just went there to have a cursory look বোলে অকমান জাস্ট এনে ওপৰে ওপৰে বা চাবৰ কাৰণে সুপাৰফিচিয়েল বুলি ক'ব ঠিক আছে গতিকে কি হ'ব ইয়েছ আমাৰ ক'ত আছে কুইক কাৰেক্ট আনসাৰ বি বিটো আমাৰ কি হ'ব ইয়াৰ এপ্ৰোপ্ৰিয়েট সিনোনিম ঠিক আছে কাৰ্চাৰি সিনোনিম কি হ'ব তাহলে কুইক বা খৰখেদাকৈ মানে খৰধৰকৈ ঠিক আছে ইয়েছ লিটিল ইগাৰ বা টেন্ডাৰ যেটো কোমল হ'ব ইগাৰ মানে যেটো আমি জানিবলৈ খুব আগ্ৰহী লিটিল সৰু এইকিটা অৱশ্যে ইয়াৰ লগত কি নহয় এপ্লিকেবল নহয় বি ইজ দা ৰাইট আনসাৰ ঠিক আছে শুদ্ধ উত্তৰ দিছে অলপে ওকে 3 নম্বৰ কোৱেশ্চনটো কি দিছে ফলোইং কোৱেশ্চনে কি কৈ আছে अगेन আমাৰ কি আছে চাৰিটা অল্টাৰনেটিভ দিয়া আছে অলৰাইট তাৰে আমি কি কৰিব লাগে শুদ্ধটো আমি কি কৰিব লাগে ইয়াত খালি ঠাইডোখৰত বহাব লাগে ঠিক আছে এটো হল আমাৰ 3 নম্বৰ কোৱেশ্চনটো throw a stone dash the fierce dog now এটা কি বুলি কৈছে এই ফিয়াৰ্স ডগ কুকুৰতে চাগে মেবি খুব অলপ দাঁত নিকটাই আছে ভুকি আছে বা অলপ কিবা ধৰণৰ এটা আচৰণ কৰি আছে ঠিক আছে গতিকে কোৱা হৈছে যে শিল গুটেটা দলিয়াই দেচোন কুকুৰটোৰ গালে বুলি ঠিক আছে গুছি যাওক আতৰি যাওক গতিকে throw a stone at the fierce dog upon the fierce dog on the fierce dog or above the fierce dog yes আমি কৈ আছো সিলিমাই কৈছা education preparation in fact the নামটো আছে and Pallavi and that is yeah Jalen I believe right আৰু কোনো কোনে কৈ আছো আমি অপচন বি কৈ আছো যে upon the dog ঠিক আছে upon বা on এইকেইটা হলে আমাৰ কি হলতেন ইয়াত আমাৰ কি থাকিলেন যে পজিশনৰ ক্ষেত্ৰত ঠিক আছে পজিশনৰ ক্ষেত্ৰত আমাৰ হলতেন যে গতিকে কি হলতেন যে ইন্ডিকেটস দা পজিশন अगेन কি হ'ব গতিকে এইকেইটা আমাৰ যদি upon the dog বা above the dog বা on the dog বুলি ক'লে কুকুৰটো ওপৰত ঠিক আছে গতিকে কি নবি এপ্ৰোপ্ৰিয়েট নহব ঠিক আছে ডাইৰেক্ট কুকুৰটোত মাৰিবলৈ কৈছো কুকুৰটোৰ গালে এটা মাৰি দিবলৈ কোৱা হৈছে কিন্তু শিলগুটিতে দলিয়াই দিবলৈ কৈছো গতিকে আমাৰ অপচন এ টোহে শুদ্ধ হৈছে throw a stone at the fierce dog যে fierce dog টো যদি fierce ঠিক আছে অলপ ভয় লগা ধৰণৰ ঠিক আছে অলপ দাঁত নিকটাই আছে গেঙেৰি কৰি মাৰি আছে তো কুকুৰটোলৈ এটা শিল দলিয়াই দিয়া বুলি কোৱা হৈছে so at is the appropriate preposition here ঠিক আছে ইয়েস কোনো কোনে কৈছা এড বুলি এটো শুদ্ধ উত্তৰ নাও 4 নম্বৰ কোৱেশ্চনটোলৈ আহিছো আমি এতিয়া 4 নম্বৰটো কৈছে যে আমাক কি চুজ দা ওয়ার্ড অপোজিট ইন মিনিং অফ দা ওয়ার্ড গিভেন ঠিক আছে আমি তাৰ আগৰটো কৰিছিলো কি এটা সিনোনিম কৰিছিলো সমাৰ্থক শব্দ কৰিছিলো এতিয়া আমি ক'ব লাগে অপোজিট ইন মিনিংৰ ঠিক আছে আমাৰ কি হৈছে বিপৰীত শব্দটো ক'ব লাগে এন্টোনিম ক'ব লাগে কনকাৰ ওয়ার্ডটো আমাৰ অপচনস কি আছে disagree disappear disarrange বা discourage এইকিটা হল ইয়াৰ কি অপচনস আছে ইয়েস ক'ব লাগে আমি কনকাৰ মানে ঠিক আছে কনকাৰ হোৱা মানে কি ক'ব লাগিব আমি কি হৈছে যত আমাৰ কি হৈছো আমাৰ মানে আমি কনসেন্ট হৈছো ঠিক আছে যত আমি কি কৈছো আমি কি হৈছো যত আমাৰ আমি মতামত দিছো যে ওকে হ'ব ঠিক আছে ওকে আহিবা বা হ'ব মই যাম হলটো ইত্যাদি এনেকুৱা ধৰণৰ আমি কি কৈছো আমাৰ মতামতটো দিছো বা আমি কি কৈছো যে এগ্ৰি হৈছো কথাটো মানি লৈছো ঠিক আছে ওকে দ্যাট ইজ কনকাৰ অলৰাইট গতিকে তাৰ আমাৰ তালে কি হ'ব লাগিব তাৰ এন্টোনিম হে ক'ব লাগে আমি ইয়েস আমি অলপে বি কৈছো বি টো হ'ব জানো বি টো আমাৰ কি হ'ব ডিসএপিয়াৰ আছে ডিসএপিয়াৰ মানে আমাৰ কি হ'ব নাইকিয়া হৈ যোৱা অন্তৰ্ধান হৈ যোৱা তেনে অৰ্থ বুজাব ডিসএপিয়াৰ বুলি ক'লে ৰাইট disarrange যেটো arrange হৈ আছিল তাক আমি disarrangement থান বান সেৰেলি ফেডেলি এনেকুৱা ধৰণৰ কথা হ'ব দেন अगेन কি হ'ব ডিসকাৰেজ হ'ব নোৱাৰে যেটো আমি নিৰুৎসাহ কৰিছো সো কনকাৰ কৰা যত আমি কনসেন্ট দেখুৱাইছো যত আমি এগ্ৰি হৈছো তাৰ অপোজিট তালে কি হ'ব ডিসএগ্ৰি ঠিক আছে অপচন এ ইজ দা ৰাইট আনসাৰ ইন ফেক্ট আমাৰ অলপে কৈছা বাৰু কি বুলি অপচন এ বুলি ইয়েস ওকে কোনো আহিছা আমাৰ ওকে ইয়েস লেট হল বুলি কৈছা ৰিকি কৈছা স্বপ্নালী অলৰাইট নো ইস্যুস আমি কোৱেশ্চন নম্বৰ 4 টো পাইছোগে মাত্ৰ ওকে it's a mix combined set হয় ঠিক আছে যত আমাৰ কি কৈছো মেইনলি আমি ভোকাবুলাৰি ওপৰত ৰাখিছো ঠিক আছে যত আমি ভোকাবুলাৰি এসেস কৰিব কাৰণে আজি সেশনটো ৰখা হৈছে নাও ইন দিস কোৱেশ্চন ঠিক আছে এই কোৱেশ্চনটো কি কৰা হৈছে अगेन আমাৰ 4টা অপচনস দিয়া আছে অলৰাইট choose the correct alternatives out of the 4 as your answer that is the instruction টো সম্পূৰ্ণকৈ পঢ়ি থকা নাই আৰু ঠিক আছে যে ইয়াত দেখা পাইছো যে এটা সেন্টেন্স দিয়া আছে যত আমাৰ গ্যাপ দিয়া আছে নাও I think
মই ভাবো I am this young to get married. Much young, too young, more young, or very young. মই ভাবো মই মানে কি হৈছো বুলি কৈছো যে বিয়া পাতিব লাগে গতিকে বিয়া পাতিবৰ কাৰণে মই ভাবিছো মই এতিয়া সৰু হৈ আছো কাৰণ জাষ্ট বিকজ ডেট মই মাত্ৰ 21 বছৰ ক্ৰছ কৰিছো জাষ্ট বিকজ ডেট মই 18 বছৰ ক্ৰছ কৰিছো এতিয়াই বিয়া পাতিব লাগে নো মই ভাবো এতিয়াও মই সৰু হৈ আছো মোৰ কৰিবলগীয়া কাম বেলেগো আছে এনেকুৱা কিবা এটা মানে অপিনিয়ন এটা ভাবিছো মই গতিকে মই যথেষ্ট কি হৈ আছো সৰু হৈ আছো বুলি কৈছো কি কৰিব কাৰণ টু গেট মেৰিড ইয়েছ কাৰেক্ট আনসাৰ আমি সবেই দিছো অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ আই থিংক মইহে ভাবিছো ৰাইট চ' আই এম টু য়ং মই যথেষ্ট সৰু বহুত সৰু কি কৰিব কাৰণে টু গেট মেৰিড ইজ দ্য এপ্ৰপ্ৰিয়েট আনসাৰ দেট ইজ অপশ্যন বি সকলোৱে শুদ্ধ উত্তৰ দিছা নাও মুভিং টু কুৱেশ্যন নম্বৰ 6 কি দিছে আমাৰ 6 নম্বৰ প্ৰশ্নটো অপজিট ইন মিনিং ঠিক আছে আমি এটা এন্টনিম কম গিভেন ৱৰ্ড ইজ হোৱাট গিভেন ৱৰ্ড ইজ ইৰুডাইট আমি আগে পিছে কৰিছো এই ৱৰ্ডটো নহয় জানো ইয়েছ ইৰুডাইট গতিকে ইৰুডাইট ৱৰ্ডটো আমি কি কৰিব লাগে অপজিট বা এন্টনিম কম আমি বিপৰীত শব্দ কম বাৰবাৰাছ ক্ৰুড বৰিং এণ্ড ইগনৰেণ্ট দিজ আৰ দ্য অপশ্যনছ ৱৰ্ডটো হ'ল আমাৰ কি ইৰুডাইট ঠিক আছে য'ত আমাৰ কি হৈছে য'ত আমি কি হৈছো আমি বহুত বেছি আমাৰ কি দেখুৱাইছো আমি আমাৰ জ্ঞানৰ অলপ কিবা এটা মানে সম্ভাৰ দেখুৱাইছো আমি বহুত কি আছে আমাৰ কি আছে জ্ঞান আছে ঠিক আছে শ্বয়িং গ্ৰেট নলেজ ঠিক আছে সেইটো হ'ল আমাৰ ইৰুডাইট অলপ গুণৱন্ত যদি জ্ঞানী অলৰাইট দেট ইজ ইৰুডাইট গতিকে তাৰ অপজিট কি হ'ব অ'কে কোনে উত্তৰ দিছা বাৰবাৰাছ হ'ল কি হ'ব য'ত আমাৰ বাৰবাৰাছলি কৰিছো আমাৰ কি বৰ্বৰতা ঠিক আছে ক্ৰুড হয় ঠিক আছে আগেইন আমাৰ নেচাৰ ক্ষেত্ৰত ক্ৰুড বুলি ক'লে আমাৰ বেয়া এটা আচৰণ বুজাব বা বৰিং আছে আগেইন দেন আছে আমাৰ ইগনৰেণ্ট ইয়াত য'ত আমাৰ নলেজ আছে আৰু য'ত আমাৰ নলেজ নাই চ' ইগনৰেণ্ট কাৰেক্ট আনচাৰ ইজ অপশ্যন ডি ইগনৰেণ্ট ইজ দ্য ৰাইট আনচাৰ ইন ফেক্ট আমি সকলোৱে শুদ্ধ উত্তৰ দিছো ভেৰি গুড অ'কে অলৰাইট অ'কে অ'কে কোনোবাই কৈছে কোনে পল্লৱী কৈছে ক্লাছটো অকণমান সোনকালে কৰিবচোন বুলি কৈছা য়েছ কথাটো হ'ল কি এটা চিডিউল মতে হৈ আছে পল্লৱী গম পাইছা গতিকে হঠাৎতো আমি এতিয়া টাইমটো চেঞ্জ কৰি দিব নোৱাৰোঁ বাট দ্যাট ডিছকাশ্যন ইজ অন ঠিক আছে পাৰিলে আমি চাম বাৰু সময়বিলাক যদি ইফাল সিফাল কৰিব পাৰি অনাগত দিনত ঠিক আছে অ'কে আমি আহিছোঁ কুৱেশ্যন নম্বৰ 7টোলৈ 7টোৰ আগেইন আমাৰ 1 নম্বৰটোৰ দৰে কি হৈছে দুটা ঠাইত আমাৰ কি আছে দেখা পাইছোঁ আমি দুটা ঠাই আমাৰ খালী ব্লেংক আছে নহয়নে বাৰু খালী ঠাইত দিয়া আছে নাও choose the word for each blank which best fits the meaning of the sentence as a whole গম পালা as a whole sentence টো আমি কৰিবৰ কাৰণে আমি কি কৰিব লাগে বুলি কৈছো যে appropriate আমি কি কৰিব লাগে এই অপচনটো ইয়াৰ পৰা বাছি উলিয়াব লাগে sentence টো কি দিছে the actor is set to return to the big screen in a movie that does contrasting depths of horror and comedy actor জন কি হ'ব বিচাৰিছে বিগ স্ক্ৰিনত পুনৰ সিনেমাত কি কৰিব ৰিটাৰ্ণ হ'ব বিচাৰিছে ঠিক আছে গতিকে that amalgamates contrasting depths of films of horror that blends the genres of horror that involve issues featuring contrasting then depiction হ'ব নে celebrates visual মানে actor জনে কি কৰিব বিচাৰিছে বুলি কৈছো আমি যে ৰিটাৰ্ণ কৰিব বিচাৰিছে is all set to return to the big screen in a movie that amalgamate কৰিব নেকি amalgamate বুলি কোৱাৰ লগে লগে গুড খুৱাই পেলাইছে ৰাইট গতিকে কি নহ'ব obviously contrasting films of horror again কি নহ'ব ইয়াত applicable এটো নহ'ব নহয়নি বাৰু yes গতিকে a cannot be the answer involve contrasting issues of horror obviously এটো নাই হোৱা আমাৰ right featuring and again আমাৰ হেতু নাই হোৱা correct answer is option আমাৰ কি হ'ব b that blends contrasting genres of what horror and comedy মানে horror আৰু comedy এই বৰ্গৰ সিনেমাখিনি কথা কৈছে সেইখিনি সিনেমাৰ তুলনাত মানে কি হৈছে এনেকুৱা এখন মুভি লৈ পেলাই ৰিটাৰ্ণ কৰিব বিচাৰিছে য'ত মানে তেওঁ ৰিটাৰ্ণটো যাতে কি হয় লেখত ল'বলগীয়া হয় ঠিক আছে ওকে সো ইট ইজ অপশ্যন বি ওয়ান্স এগেইন বি ইজ দ্য ৰাইট আনসাৰ ইন ফেক্ট বহুতে শুদ্ধ উত্তৰ দিছা আপ নেক্সট অপজিট ৱৰ্ড এটা কম 8 নম্বৰ কুৱেশ্যনটো ৱৰ্ডটো হ'ল আমাৰ চিভেলৰাছ ৱৰ্ড শব্দটোৰ আমি কি কৰিব লাগে বিপৰীত শব্দ ক'ব লাগে অপশ্যনছ আছে আমাৰ কি গ্যালেন ডাস্টাৰ্ডলি এমাৰাছ এণ্ড ডিফিয়েণ্ট ঠিক আছে এইকেইটা হ'ল আমাৰ অপশ্যনছ গতিকে আমি ক'ব লাগে কোনটো শুদ্ধ হ'ব পাৰে ওকে নাও চিভেলৰাছ বুলি ক'লে আমি বুজি পাইছোঁ য'ত আমাৰ কি হৈছে অলপ সাহসীয়াল য'ত আমি সন্মানীয় এনেকুৱা ধৰণৰ কথা বুজাব আগেইন আমাৰ কি হ'ব পাৰে ডিফিয়েণ্ট বুলি ক'লে য'ত আমি কি কৈছোঁ কাৰোবাৰ কিবা এটা কথা আমি অপেনলি ৰেজিষ্ট কৰিছোঁ যে অপেনলি আমি কি কৈছোঁ ইয়াৰ যে এইটো নহ'ব বুলি আমি অপেনলি আমি মাত মাতি কৈছোঁ দেট ইজ ডিফিয়েণ্ট কৰা এমাৰাছ বুলি কোৱাৰ লগে লগে এগেইন আমাৰ কি বুজাব পাৰে য'ত আমাৰ কি হৈছে অলপ
অলপ কামাটোৰ ধৰণৰ এটা ভাব বুজাইছে এমাৰাছ বুলি কোৱাৰ লগে লগে গতিকে কি হৈছে চেভেলৰাছ বুলি কোৱাৰ লগে লগে য'ত আমি কি বুলি ক'লো যে আমাৰ কি হৈছে অলপ সাহসীয়াল অলপ বিনয়ী হয় অলপ নম্ৰ ঠিক আছে এনেকুৱা ধৰণৰ কথা বুজাইছো তাৰ অপজিট হোৱাৰ লগে লগে কি হৈছে ডাষ্টাৰ্ডলি কাৰেক্ট আনসাৰ ইজ অপশ্যন বি আগেইন অলপ ডাষ্টাৰ্ড অলপ এটা আমাৰ কি হৈছে ৰুড হয় ঠিক আছে কাপোৰ খালি এনেকুৱা ধৰণৰ এটা ৱৰ্ড বুজাইছে ঠিক আছে গতিকে ডাষ্টাৰ্ড হলে কি হৈছে য'ত আমাৰ সন্মান বুজি নোপোৱা এনেকুৱা ধৰণৰ এটা কথা বুজাব সো বি ইজ দ্য ৰাইট আনসাৰ up next question number 9 what this 9 has to say now again আমাৰ কোৱা আছে sentence is given with blanks আমি দেখা পাইছো blanks ইয়াত দিয়া আছে right again কি বুলি কৈছে four alternatives are suggested for each question আমি দেখা পাইছো question to কাৰণে চাৰিটা alternative দিয়া আছে আমি চুজ কৰিব লাগে appropriate one now medical science has this almost everything except death বাকিখিনিতো obviously medical science কি কৰিছে বুলি ক'ব লাগিব আমি বহুত কিবা কৰিব পৰা হ'ল বাট এটাই যদি ৰখাব পৰা নাই সেইটো হ'ল কি death to কিন্তু obviously বহুত to some extent delay কৰি দিব পাৰে নহয় নিব হোল্ড ৰাখি থব পাৰে বহুতকে ৰাখি দিব পাৰিছে মেডিকেল সায়েন্স ডেভেলপ টু ইমান বেছি হৈ গৈছে কাৰেক্ট মানুহটা যদি আজি এই বছৰ মৰিব লগা আছিল তেনেকুৱা মানুহ আনটা 10 ইয়াৰ্স সাৰ্ভাইভ কৰিব পাৰে ডিউ টু মেডিকেল সায়েন্স ডিউ টু what to health care ইমপ্ৰুভমেন্টৰ কাৰণে যত আমাৰ কি গৈছে প্ৰপাৰ ট্ৰিটমেন্ট টাইমলি ট্ৰিটমেন্ট প্ৰপাৰ মেডিসিন अवेलेबल হৈছে বাট except death to can yet to be conquered okay now আমাৰ কি কৈছো উত্তৰটোত যে কি কৈ আছো আমি অপচন আমি কৈ আছো কি again আমি কৈ আছো সবে অপচন কন্ট্ৰোল হ'ব নোৱাৰে ক্ৰাশ টু হোৱা নাই মেডিকেল সায়েন্সৰ লগত ডেথৰ ৰাইট সাৰেন্ডাৰ তো অবভিয়াসলি নিশ্চয় নহয় কাৰণ আমি গম পাইছো যে মেডিকেল সায়েন্সে এনেকুৱা কিবা এটা কৈছে য'ত অলমোস্ট সব ডিজিজৰ এগেইনষ্টত জয়ী হৈছে সো অপচন 1 সেকেন্ড ইট ইজ বি conquered is the right answer medical science has conquered almost everything except death yes সকলে শুদ্ধ দিছা conquered correct answer now choose the word opposite in meaning again আমি এটা কম কি opposite word কম antonym কম culmination word to আমি কি কৰিব লাগে opposite word কম options কি আছে আমাৰ completion climax conclusion and beginning come on এটো প্ৰশ্ন উত্তৰ দিবলৈ চাম আমাৰ synonym antonym এফলা আমাৰ কাৰণে একেবাৰে কমন question হয় right আমি for sure আমি জানো যে এনেকুৱা ধৰণৰ question আমাৰ কাৰণে আহিবই ঠিক আছে culmination বুলি কোৱা লগে লগে যিকোনো এটা ক্ষেত্ৰত আমাৰ কি হৈছে একদম চূড়ান্ত পৰ্যায়ৰ কথা কোৱা আছে ৰাইট হেতু হ'ব কি culminate কৰা মানে ঠিক আছে completion বুলি ক'লে কিবা এটা কাৰ্য সম্পূৰ্ণ হৈছে বুজাব ক্লাইমেক্স বুলি ক'লো একেবাৰে শেষৰটো কথা বুজায় ঠিক আছে বাট এগেইন কি হ'ব ই synonymous হৈ থাকিব and a conclusion সামৰণি গতিকে একে চূড়ান্ত পৰ্যায় শেষৰ পৰ্যায়ৰ কথা কোৱা আছে কিটোৱে culmination বুলি কোৱা লগে লগে তাৰ অপোজিট বুলি ক'লে তাহলে কি হ'ব yes অলপে উত্তৰ দিছা অলপে কৈছো আমি কি বুলি কৈছো আমি অপচন ডি কৈছো বিগিনিং বুলি culmination যত আমি একদম দা লাষ্ট অফ দা ফাইনাল স্টেজ ঠিক আছে এটা ফাইনাল পৰ্যায়ত আছো ঠিক আছে ক্লাইমেটিক এক্সপেৰিয়েন্স আই মিন মোমেন্ট সো ইয়াৰ অপোজিট তালে কি হ'ব বিগিনিং কাৰেক্ট আনসাৰ ইজ অপচন ডি yes d is the right answer বহুতে কৈছা ডি বিগিনিং বুলি শুদ্ধ উত্তৰ আমি 11 নম্বৰ প্ৰশ্নলৈ যাওঁ আমি এতিয়া কি কৈছো अगेन আমাৰ দেখা পাইছো চাৰিটা অপচনছ দিয়া আছে ব্ল্যাঙ্ক ঠিক আছে অপচন দিয়া আছে এটা ব্ল্যাঙ্ক দিয়া আছে ওকে আই নিড টু বাই মোক কিনিব লাগে কি কিনিব লাগে a bread এটা ব্ৰেড কিনিব লাগে মই ব্ৰেড এটা কিনিব লাগে a loaf of bread নে breads মই অলপ ব্ৰেডছ কিনিব লাগে ঘৰলৈ আলহী আহিব ভোক লাগিছে ঘৰত কিবা এটা খাম গতিকে ব্ৰেডছ ল'বলৈ আহিছো নে মই ব্ৰেড এটা কিনিম নে একখিনি ব্ৰেড কিনিম গতিকে কোনটো a loaf of bread নে a loaf bread কোনটো হ'ব কমন answer the questions okay I need to buy a bread কৈছো আমি নিটো মানে কৈছা আৰু বাকিখিনি আমি কি কৈ আছো আমি বাকিখিনি আমি কৈ আছো কি বুলি অপচন বি লে গৈ আছো আৰু কোনবা কিবা কবা নেকি কেলে কাৰণ কি হৈছে ব্ৰেড এটা আনকাউন্টেবল নাউন হয় ঠিক আছে গতিকে কি হ'ব এ ব্ৰেড আমি নকম ঠিক আছে अगेन এ লোফ ব্ৰেড হ'ব নাই লোফ অফ ব্ৰেড হ'ব লাগিছিলে সো ওয়ান্স अगेन আমাৰ কি হৈছে অপচন বি টো আমাৰ শুদ্ধ উত্তৰ আই নিড টু বাই এ লোফ অফ ব্ৰেড যে মোৰ অলপ কি কিনাৰ প্ৰয়োজন অলপ ব্ৰেড কিনাটো প্ৰয়োজন বা মই অলপ ব্ৰেড কিনিব লাগে হে বুলি কৈছো নহয় বাৰু বা কিনিম 12 নম্বৰটো আমি চাম এবাৰ কোৱেশ্চন নম্বৰ 12 টো আমাৰ কি আছে সিমিলাৰ ইন মিনিং অৰ্থাৎ আমি সিনোনিম কম ঠিক আছে সমাৰ্থক শব্দ ক'ব লাগে অপচন গিভেন ওয়ার্ড টুল অবডিউৰেট ওয়ার্ড টো আমি কি কম সমাৰ্থক শব্দ ক'ব লাগে অপচনস আর লাইক দিস অ্যাংগ্রি কাম অবসেসড এন্ড অ্যাডামেন্ট সো দিস আর দা অপচনস কমন উত্তৰটো আমি দিবলৈ চাও অবডিউৰেট ওয়ার্ড টোৰ কি হ'ব পাৰে সমাৰ্থক শব্দনো কি হ'ব পাৰে অবডিউৰেট বুলি কোৱা লগে লগে কি হৈছে অলপ কি হৈছে
অলপ মই মতালি ধৰণৰ ঠিক আছে য'ত আমি কি কৰিছো অলপ আকুৰ গুছকে নিজৰ স্থিতি নিজৰ মতটোতে মানে অটল আছো যে মোৰটোৱে হয় মোৰ কথাটো শুদ্ধ এনেকুৱা ধৰণৰ এটা আকুৰ গুছ মই মতালি এটা স্বভাৱ সেইটো হ'ল অবডিউৰেট না এংগ্ৰি বুলি ক'লে টোটেলি বেলেগ হৈ থাকিলে গম পাওক কাম বুলি ক'লে শান্ত বা ধীৰ হৈ থাকিলে অবসেছ হৈ থাকিলে কিবা এটা কথালৈ আমি অবসেছ হৈছো ঠিক আছে গতিকে কি হ'ব আগেইন আমাক কি নহয় এই পাৰ্টিকুলাৰ ৱৰ্ডটো আমাক কি নহ'ব যে আগতীয়াকৈ আমি প্ৰি অকুপেশ্যন হৈ আছো ডেট ইজ অবসেছ হৈ আছো ঠিক আছে গতিকে ইয়াতো শুদ্ধ হ'ব জানো নহয় কাৰেক্ট য়েছ আমি অলপে কৈছো কি বুলি অবসেছ আমি অবডিউৰেট য'ত আমি মই মতালি বা নিজৰ কথাত আছো চ' এডামেণ্ট বুলি ক'লে একেটা কথাই বুজাব আকুৰ গুছ বা ষ্টিক টু আৱাৰ অ'ন পইণ্ট ঠিক আছে য'ত আমি নিজতে শুদ্ধ বুলি ভাবিছো নিজতে ঠিক বুলি ভাবিছো আনৰ কথাটো আমি একচেপ্ট কৰিবলৈ টান পাইছো ঠিক আছে ওকে 13 নম্বৰ কুৱেশ্যনটো পাইছোহি আমি এতিয়া 13 নম্বৰটো কৈছে যে চেণ্টেন্স ইজ হেভিং টু ব্লেংকছ আমি দেখা পাইছো দুটা খালী ঠাই আছে আৰু তাৰ কাৰণে আমি কি কৰিব লাগে চুজ দ্য ৱৰ্ড ফৰ ইচ ব্লেংক উইথ বেষ্ট ফিটছ দ্য মিনিং অফ দ্য চেণ্টেন্স এজ এ হোল বুজি পালে কথাটো যে এজ এ হোল আমি চেণ্টেন্সটো এটা অৰ্থপূৰ্ণ বাক্য হ'বৰ কাৰণে আমি দুটা কি কৰিব লাগে ইয়াৰ পৰা অপশ্যন আমি অপশ্যনটোৰ পৰা দুটা ব্লেংক দুটা এপ্ৰপ্ৰিয়েট হয় আমি চিলেক্ট কৰিব লাগে ডেটছ অফ দ্য ৱৰ্ক অন দ্য নিউ কলেজ will go a long way in this the shortage of engineers in the state now days of the work on the new college will go a long way in starting requesting completion of the work on the new college okay ne finishing of the work on the new college ne absolution of the work then again way in overcoming the shortage of engineers in the state rajyot engineers the shortage hosile ne completion addressing hobo ne starting requesting hobo kunto hobo par yes ami utor olope di asu okay je ki korisu ami days of the work on the new colleges will go a long way in addressing the shortage of engineers in the state so etu amar kane shuddha uttor nohani baru je completion of the work on the new colleges will go a long way ki ho karone in addressing the shortage of engineers in the state ঠিক আছে যেটো আমাৰ শৰ্টেজ হৈ আছে ৰাজ্যৰ ইঞ্জিনিয়াৰিঙৰ এই কথাটোৰ যেটো প্ৰক্ৰিয়া এটো অৱশ্যে কি হ'ব বুলি কৈছে এটা দীঘলীয়া সময় হ'ব ইমান পাকতে আমি কিছুমান ইঞ্জিনিয়াৰ ক্ৰিয়েট কৰি ল'ব নোৱাৰি সো কমপ্লিশন অফ দা ওয়ার্ক ইজ কারেক্ট দিস মিন্স অপশন বি টু আমাৰ শুদ্ধ উত্তৰ ইয়েস বহুতে কৈছা বি বুলি বি ইজ দা ৰাইট আনসাৰ আপ নেক্সট কোৱেশ্চন নম্বৰ 14 আমাক এগেইন আমাক দিছে এটা সিনোনিম ক'ব লাগে আমি এটা ঠিক আছে সমাৰ্থক শব্দ ক'ব লাগে গিভেন ওয়ার্ড ইজ এনভিচেস্ট আমি ওয়ার্ডটো আগে পিছে কৰিছো নিশ্চয় দেখিছা চাগে ৰাইট সো কি আছে এনভিচেস্ট ওয়ার্ডটোৰ আমাৰ অপশনস আৰ লাইক দিস এনচিয়ৰ্ড আইডিয়ালাইজ কন্টেম্পলেটেড এন্ড ক্ৰিয়েটেড দিস আৰ দা অপশনস ঠিক আছে এনভিচেস্ট বুলি কোৱা লগে আমাৰ কি হৈছে য'ত আমি কি কৰিছো আমি নিজে কিবা এটা ভিজুৱেলাইজ কৰিছো বা নিজে কিবা এটা ধাৰণা কৰিছো ঠিক আছে আই এনভিচিয়াছ দিস থিং সাপোজ সো নিজকে এটা তেনেকুৱা এটা ৰূপত আমি কল্পনা কৰিছো ধাৰণা কৰিছো দ্যাট ইজ এনভিচিয়াছ না এনচিয়ৰ বুলি কোৱা লাগিলে কি হৈছে য'ত আমি বহুত বেছি চিয়ৰ হ'ব বিচাৰিছো বা নিশ্চিত কৰিব বিচাৰিছো আইডিয়ালাইজ যিটো আদৰ্শবান বা ক্ৰিয়েটিভ সৃষ্টি কৰিছো কন্টেম্পলেটেড বুলি ক'লে ঠিক সিমিলাৰ এটা মিনিং বুজাছে য'ত আমাৰ কি কৈছো আমি এটা ধাৰণা কৰা বা কনসিভ কৰা এনেকুৱা ধৰণৰ এটা কৈছে বা পিকচাৰাইজ কৰা বুজাছে ঠিক আছে সো দিস মিন্স অপশন সি ইয়েস বহুতে আমি কৈছো সি টো আমাৰ শুদ্ধ বুলি কৈছো যে এনভিচিয়াছ সিনোনিম আমি কৈছো কন্টেম্পলেটেড সো ইয়েস সি ইজ দা ৰাইট আনসাৰ ঠিক আছে শুদ্ধ উত্তৰ দিছা ইন ফ্যাক্ট ইয়েস বহুতে কৈছা সেলিমাই কৈছা স্বপ্নালী কৈছা পল্লৱী কৈছা ভাৰতী কৈছা এডুকেশ্যন প্ৰেপে কৈছা ৰিকিয়ে কৈছা yes and few others yes so all of you have given correct answer okay okay then let us move to next question now again ama ki korise just choose the correct alternatives to find out what your answer now options ami dekha paisu I mean blank eta dia ase thik ase blank to ami ki kobole shuddha uttor ami basi uliabo lage thik ase now the more he demonstrated this the refereed the worse the situation became the more he demonstrated with the referee for the referee at the referee or to the referee যিমানে ৰেফাৰী জন লগত ক্লাছ কৰিব সিচুৱেশনটো হিমানে বেছি worse হ'বলৈ গৈ আছে কাৰণ ৰেফাৰী লগত পংগা নুলুৱাই ভাল ঠিক আছে গতিকে কি হৈছে যিমান আৰ্গিউ কৰিছে বা উভতি যুজিছে গতিকে তাৰ কাৰণে ডিফিকাল্টিটো হিমানে বেছি হৈ গৈ আছে গতিকে কোনটো হ'ব তেলে কাৰ লগত কৈছে ৰেফাৰী লগত for the referee with the referee at the referee or to the referee okay আমি কৈ আছো উত্তৰ okay the more he demonstrated for the referee আমি কৈছো yes okay আৰু আমি ক'ব বিচাৰিম
তেওঁ ডেমনস্ট্ৰেট টু কাৰ লগত কৈছে মানে এটা ডাইৰেক্ট কি বুলি ক'লে এক প্ৰকাৰ ক্লাছ ঠিক আছে এক প্ৰকাৰ আৰ্গুমেন্ট ঠিক আছে উভতি যুঁজিছে কাৰ লগত যে ৰেফাৰী লগত যুঁজিছে ওকে yes আমি বি কৈ আছো বহুতে ওকে টু কৈছো ইনডিড আমি মনোজ চেত্ৰী কৈছে the more he demonstrated to the referee লগত মানে আমি কি কৈছো ডেমনস্ট্ৰেট কৰিছো and কুমল and what শান্তনু আৰু কোনে আমি কৈ আছো কি বুলি কৈছো আমি অপচন এ কৈছো the more he demonstrated with the referee the worse the situation became যিমানে তেওঁ কি কৰিছে বুলি কৈছো যে ৰেফাৰী লগত ক্লাছ কৰিছে আৰ্গুমেন্ট কৰিবলৈ ধৰিছে সিচুৱেশনটো হিমানে বেছি হিহঁতৰ ফেভাৰত নহয় অপজিশন পাৰ্টি ফেভাৰত গৈ আছে বুলি কৈছে কাৰণ পেনাল্টি আফটাৰ পেনাল্টি ৰেফাৰী দি আছে কাৰণ পংগাৰো ডাইৰেক্টলি কাৰ লগত আছে ৰেফাৰী লগত আছে yes it is অপচন এ টোহে আমাৰ শুদ্ধ হ'ব বি টো নহয় ফৰ দা নহয় উইথ দা ৰেফাৰী হৈছে ঠিক আছে that is appropriate answer yeah option A okay yes cool আমি next question to যাও এতিয়া 16 নম্বৰ প্ৰশ্নটো choose the opposite in meaning ঠিক আছে word that is opposite in meaning word is given word is curb common curb word টো আমি কি ক'ব লাগে আমি antonym বা opposite বা বিপৰীত শব্দ ক'ব লাগে options are like this help allow restrain or remove curb বুলি ক'লে কোনটো হ'ব পাৰে আমি হেতুকে কৈছো ঠিক আছে yes ক'ব লাগে আমি curb বুলি ক'লে কি হৈছে অলপ কি হৈছে যত আমি টু restrain কৰিছো চেক কৰিছো ঠিক আছে কিবা এটা ঠিক আছে বা কন্ট্ৰোল কৰিছো হেতু হল কি কি কৰা curb মানে নহয় জানো গতিকে ইয়াত তালে বিপৰীত অৰ্থ বুজোৱা শব্দ কোনটো হ'ব তালে হেল্প মানে সহায় কৰা হ'ব restrain মানে যদি সীমাবদ্ধ কৰি ৰখা হ'ব সো ই curb and restrain সো দুটা কি হ'ব পইছে it's synonymous right so remove কৰা আঁতৰাই দিয়া allow help এই তিনটা আমাৰ থাকিলে কোনটো হ'ব তালে curb বুলি কোৱা লগে curb যত আমি restrain কৰিছো গতিকে আমি কি কৈছো allow কৰিছো correct answer yes b is the right answer curb কৰিছো restrain কৰিছো not allowing anyone or someone to do something ঠিক আছে or having or setting a limitation so allow কৰিছো যত আমি অনুমতি দিছো so this means b is the right answer correct answer দিছে বহুতে 17 নম্বৰ প্ৰশ্নটো আমি পাইছো গৈ এতিয়া again আমাক কি কৈছো 17 নম্বৰ কোৱেশ্চনটোত এটা blank দিয়া আছে আমি দেখা পাইছো নহনি বাৰু আমি কি কৰিব লাগে four alternatives তাৰ কাৰণে দি আছে are suggested for each question আমি দেখা পাইছো for the question হ'ব লাগিছিল indeed for the question ঠিক আছে now choose the correct alternatives out of the four as your answer ঠিক আছে that is the thing now internet cafe owners fear that a police crackdown may cause irreparable damage to their business eternal damage untold damage or repairable damage internet cafe owner বিলাকে ভাবে যদি হে কি হয় পুলিশ ক্র্যাকডাউন বা ইনভেস্টিগেশন হবলে হয় যে ইয়াৰ পাই সাইবাৰ ক্ৰাইম ইয়াৰ পৰা অন্যান্য কিছুমান কুকাণ্ড কিছুমান হৈ আছে বুলি যে এনেকুৱা কিছুমান হবলে হয় নহয় এটা কিন্তু হেৰা বিজনেস সেক্টৰটো সাংঘাতিক এটা ড্যামেজ কৰিব এনেকুৱা ধৰণৰ কথা এটা বুজাইছে নহনে বাৰু গতিকে কোনটো হ'ব পাৰে তেতিয়াহলে এতিয়া হাতে আমি কি কৰিছো মোবাইল লৈ মানুহ বিলাকে ঘুৰি ফুৰিছো বাট few years ago ঠিক আছে কি আছিল ইন্টাৰনেট ক্যাফে এইবিলাকৰ বহুত এটা বেছি চাহিদা আছিল নহনি বাৰু যত কি কৰা হৈছিল বহুত বিলাক কথাবিলাক বিভিন্ন ধৰণৰ কি কৰা হৈছিল কামবিলাক হৈছিল সো ইন্টাৰনেট ক্যাফে গতিকে কি কৰা হৈছিল বুলি কৈছো এই ওনাৰ্স বিলাক ফিয়াৰ কৰে what if a police crackdown happens it may cause what এনেকুৱা এটা কজ কৰিব ইটাৰনেল ড্যামেজ যে যেটো চিৰদিনলৈ থাকিব নে untold damage এনেকুৱা ড্যামেজ যেটো আজিলৈকে হোৱা নাই or repairable damage or irreparable damage কোনটো হ'ব পাৰে নব yes আমি উত্তৰ দিছো okay c বুলি কৈছো untold damage কৈ আছো but it is yes আমাৰ কোনে কৈছে পূৰ্ণিমা আৰু কোনোবাই কৈ আছো অপচন এ কৈ আছো indeed right সিলেমাই কৈছে ৰিকে কৈছে অপচন এ irreparable damage এনেকুৱা এটা damage যেটো আমি cannot be repaired it is correct option a is the right answer up next again আমাৰ কি কৈছে double আমাৰ two blanks দেখা পাইছো this one and this one right now for each two blanks আমাৰ কি কৈছে again a set of word is given site up option pasta আছে indeed ঠিক আছে so আমাৰ ইয়াত option দিয়া আছে so choose the word for each blank which best fits the meaning of the sentence as a whole that is the instruction that is what it says now the organization does midday meals to this 1 million school children provides over 1 million supplies equal 1 million leaves about 1 million ascribes limited 1 million or distributes
এমাউন্ট 1 মিলিয়ন কোনটো হ'ব পাৰে আমি গম পাইছো যে অৰ্গেনাইজেচনে নিশ্চয় কি কৰিছে বুলি ক'বলৈ কোনোবা এটা সংস্থাৰ কথা কোৱা হৈছে আৰু ই কি কৰিছে মানে চাগে মিড ডে মিলৰ কথা কৈছে নহয় বাৰু মধ্যাহ্ন ভোজনৰ কথা কৈছে কাক দিয়ে বুলি কৈছো স্কুল চিলড্ৰেনক কোনটো হ'ব পাৰে তেলে কমন আনসাৰটো দিওঁছোন আমি ওকে yes আমি কৈছো organization supplies midday meals to equal 1 million school children equal 1 million হবনে no no I'm afraid it may not be কেলে আমাৰ ইয়াত সেটটো আমাৰ কি হোৱা নাই বস্তুটো খাপ খাই পৰা নাই right so supplies to equal 1 million আমাৰ কি হৈছে বাক্যটো আমাৰ হোৱা নাই yes so B cannot be the answer again আমি যদি চাওঁ lips midday meals about 1 million school children to about 1 million again it will be incorrect ascribes limited 1 million limited 1 million limited but it's 1 million again it cannot be the answer right distributes to amount 1 million hobo nware correct answer tele ki hobo the organization provides the organization ki kore jugan dhore thik ase jugan dhore ki midday meals to what over 1 million honi pray 1 million 10 lakh student school children ko besi ছাত্ৰ ছাত্ৰী কি কৰে অৰ্গেনাইজেচনটোৱে মধ্যাহ্ন ভোজনৰ কি কৰে যোগান ধৰে নহনি বাৰু এইটো সেন্টেন্সটো ক'ব বিচাৰিছে সাগে correct now question number 19 is the opposite word alright it is asking for opposite word the word is given word is impetuous word to আমি কি ক'ব লাগে opposite অৰ্থাৎ antonym to ক'ব লাগে out of these four options these are like agitated impulsive cautious and reckless এইকেইটা হল আমাৰ options impetuous word to আমি কি ক'ম এতিয়া বিপৰীত অৰ্থ ক'ব লাগে ঠিক আছে না ইম্পেচিয়াস বুলি ক'লে अगेन আমাৰ আগৰটো কি হৈছে যত আমাৰ কি হৈছে আমাৰ বহুত বেছি আমি ক্ষিপ্ৰ হৈছো ঠিক আছে যত আমাৰ কি নাই অলপ মানে আমি অলপ অসাৱধান হৈ গৈছো যত আমি কি কৈছো মানে খৰ খেদাকৈ কিবা এটা কৰিছো উখপখপকে কিবা এটা কৰিছো ঠিক আছে গতিকে হেতু হল কি ইম্পেচিয়াস নাও এজিটেটেড বুলি ক'লে অলপ যত অলপ আক্ৰমণাত্মক কিবা এটা আছে এনেকুৱা ধৰণৰ বুজাব ৰাইট ইম্পালসিভ বুলি ক'লে अगेन কি হৈছে অলপ খৰ খেদাকৈ নভমান চিন্তা কৰি কিবা এটা কাম কৰিছো গতিকে ইম্পেচিয়াস ই কি হৈ পৰিব সিনোনিমাছে হৈ পৰিব যত কি কোৱেশ্চন ইজ আস্কিং अबाउট ইটস অপোজিট ওয়ার্ড অনলি কারেক্ট নাও ৰেকলেস বুলি ক'লে ঠিক একেটা অৰ্থ বুজাব যত কি হৈছে আমাৰ কি হৈছে যে আমাৰ যত আমাৰ কি হৈছে অলপ আমাৰ অধৈৰ্য টাইপৰ হৈ গৈছে ৰেকলেসলি ঠিক আছে হেতু আমাৰ একেটা কথাই হৈ পৰিব গতিকে আমাৰ কি নহব দিস D cannot be the answer agitated আক্ৰমণাত্মক again এটো নহয় yes আমাৰ থাকিলে কি তালে impatious আমাৰ অপচন will be cautious যত আমি ক্ষিপ্ৰতাৰে কৰিছো যত আমি খৰ খেদাকৈ কৰিছো যত আমি কি কৰিছো অলপ কেয়াৰলেছলি কৰিছো যত তাৰ অপোজিট তালে কি হ'ব cautious যত আমি কি কৰিছো খুবেই সাৱধানেৰে কি কৈছো কিবা এটা কাম কৰিছো so impatious antonym is option C cautious okay yes so correct answer is option C moving to question number 20 now 20 number প্ৰশ্নলৈ যাও ঠিক আছে okay কিবা এটা প্ৰশ্ন কৰিছা পাৰ্থই কি কলা পেজ বেটছৰবোৰ আনি ললো নেকি লাইভ okay next question আমি চাও he would not have been successful in the project but that's my help now আমি again দেখিছো চাইটা অলৰেডি দিয়া আছে it is actually preposition related issue আমি দেখা পাইছো this we need to insert appropriate preposition only right question হয় এটো এটা correct so he is success নহলেন বুলি কৈছে right he would not have been successful in the project যেটো project কি লৈছিল তাৰ কি কিনৰ প্ৰকল্পৰ কি সফল নহলে হেতেন that's my help কিন্তু হল কাৰ কাৰণে হল মোৰ সহায়ৰ কাৰণেহে হল বুলি কৈছো গতিকে কি হ'ব but for my help of my help of which my help কোনটো হ'ব পাৰে তেলে কিন্তু মোৰ কাৰণে হল বুলি কৈছো okay আমি of কৈছো but of my help কৈছো that is option C কৈছো okay then মনি কলে যে but which my help মোৰ সহায়ত হৈতেহে কি হৈছে সহায়ৰ হৈতে বা সহায়তহে কি হৈছে বুলি কৈছো হি সাকসেস হলহেতেন otherwise হি প্ৰকল্প বা প্ৰজেক্টত হি কি নহলহেতেন সাকসেস নহলহেতেন আমি সেই বুলি কৈছো okay all right yes but it is yes correct answer আমি বহুতে কৈ আছো অপচন এ তোহে আমাৰ শুদ্ধ আছে ঠিক আছে for my help মোৰ সহায়ৰ কাৰণেহে মোৰ সহায়ৰ বাবেহে হি কি হল প্ৰজেক্টত সাকসেস হল otherwise he would not have been successful in that project so option A টো আমাৰ শুদ্ধ হৈছে ঠিক আছে okay yes
আমাৰ আৰু আছে দুটামান প্ৰশ্ন সিমিলাৰ ইন মিনিং অৰ্থাৎ আমি এটা সিনোনিম কম ঠিক আছে সমাৰ্থক শব্দ ক'ব লাগে ওয়ার্ড ইজ ৰিসেন্টমেন্ট খুব আহি থকা শব্দ শুনি থকা শব্দ নহনি বাৰু ৰিসেন্টমেন্ট বুলি ক'লে কাৰণ আমি সমাৰ্থক শব্দ কি কম annoyance anger disagreement or dismissal কাবাক আমি অব্যাহতি দিছো দ্যাট ডিসমিসেল নহনি বাৰু গতিকে কি ক'ব লাগে আমি ৰিসেন্টমেন্টৰ কথা ক'ব লাগে আনহাতে ৰিসেন্টমেন্ট বুলি কোৱা লগে কি বুজাছে য'ত আমাৰ কি হৈছে এক প্ৰকাৰ কি হৈছে আমাৰ অলপ কি বুজাছে অলপ অসন্তোষ ঠিক আছে অলপ ভাল পোৱা নাই কিবা এটা কথা ঠিক আছে অলপ অভিজ্ঞতাটো আমাৰ মুঠেই ভাল নহয় ঠিক আছে এক প্ৰকাৰ আমি বিটাৰনেছ এটা পাইছো আমি গতিকে হেতু হল কি ডিসপ্লিজাৰ হোৱা ঠিক আছে ৰিসেন্টমেন্ট হোৱা গতিকে য'ত আমি কি হৈছে আমাৰ বৰ ভাল অভিজ্ঞতা নাই ঠিক আছে য'ত আমাৰ ভাল একো এটা স্যাটিসফ্যাকশন নাই ঠিক আছে গতিকে বিটাৰনেছ এটা আছে তাৰ লগত আমাৰ ডিসএগ্ৰিমেন্ট বুলি ক'লে অবিয়াসলি সিনোনিমাস হৈ দিব ডিসমিসেল বুলি ক'লে কাবা অব্যাহতি দিয়া এনয়ন্স বুলি ক'লে আমনি পোৱা ঠিক আছে এনয়ন্স বুলি ক'লে আমনি পোৱা অকমান কথাটো বুজাইছিলে বাট কি হ'ব yes it is option b anger ঠিক আছে আমি সিনোনিম ক'ব লাগে য'ত আমাৰ কি ডিসপ্লিজ হৈছে গতিকে আমাৰ কি হৈছে আমাৰ অকমান anger অহাটো স্বাভাৱিক frustration অহাটো স্বাভাৱিক সো কি হৈছে although আমাৰ annoyance is more or less অকমান একে অৰ্থ দেখাইছে যদিও অপচন বি টো আমাৰ কি হৈছে appropriate answer ঠিক আছে anger হোৱা so b is the right answer moving to the next question now again আমি দেখা পাছো four alternatives দিয়া আছে আমাৰ কি হৈছে product given blank আমি দেখা পাছো এটো আমাৰ blank আছে we need to fill it with the appropriate one sentence to আমি চাইছো কি দিছে no try to solve a problem without inquiring into the problem is like taking a course of treatment without death of disease. Yes. সমস্যা to try to solve a problem. এনেকুৱা কিবা এটা সমস্যা আমি সমাধান কৰিবলৈ বিচাৰিছো but without inquiring into the problem. সমস্যাটো নজনাকৈ সমস্যাটো আমি সমাধান কৰিবলৈ মাজতে গৈ ওলাই পৰিছো আগুই নজনা ঠিক আছে is like what এনেকুৱা এটা course of treatment লৈছো যাৰ কাৰণে কি হৈছে যেটো আমাৰ বেমাৰটো ভালেই নহয় so without curing the disease without prescribing the disease diagnosing the disease or operating the disease কোনটো হ'ব পায় তেতিয়া হলে yes question number is 22 okay আমি উত্তৰ দি আছো কোনে কৈ আছো দে without diagnosing the disease কৈ আছো অলপে all right আৰু কৈছো without prescribing disease টো আমাৰ prescribe হোৱা নাই okay curing বুলি ক'লে কি হৈছে যেটো আমাক আৰোগ্য হোৱা নহয় জানো বাৰু then operating কৰা যত আমাৰ কি হৈছে initial assessment কৰিছো right কি হৈছে কিন্তু আমাৰ ইয়াত appropriate কি হ'ব যে বেমাৰটো কেনেকুৱা হৈছে কেনেকুৱা ধৰণৰ বেমাৰ কিটো পৰ্যায়ত আছে ইয়াৰ গভীৰতাটো কিমান ঠিক আছে বা অন্যান্য গুটেখিনি কথা আমি যেতিয়া পৰীক্ষা নিৰীক্ষা কৰিম হেতু আমাক কি বুলি ক'ব ডায়াগনোজ কৰা বুলি ক'ব right so problem is like taking a course of treatment without diagnosing the disease is the appropriate one yes it is option C টো আমাৰ শুদ্ধ হৈছে ঠিক আছে C টোহে শুদ্ধ হ'ব প্ৰেসক্ৰাইবিং নহয় অপাৰেটিং নহয় সিধাই গটো আমি কিবা অপাৰেশন হল বুলি অপাৰেট কৰিব নহয় বা কিউৰ হোৱা কথা ইয়াত এপ্লিকেবল নহয় so C is the right answer okay question number 3 টো আমি কম কি এটা synonym ক'ব লাগে again I mean word টো হল কি fickle ঠিক আছে সমাৰ্থক শব্দ ক'ব লাগে given word is fickle options are like this awkward inconsistent silly and ugly these are the options come on fickle আমি কোন না fickle minded people বুলে কেৰুৱা ধৰণৰ মানুহ বুলে fickle minded so fickle বুলি কোৱা লাগিলে তালে আমি কি বুজিছো so fickle বুলি ক'লে এনেকুৱা এটা ষ্টেজত বুজাছে য'ত আমাৰ কি হৈছে অলপ কি হৈছে আমাৰ কি নাই ইনকনসিস্টেন্সি দেখাছো ঠিক আছে য'ত আমাৰ কি হৈছে মগজটোত অলপ মানে কেতিয়া কি কৈ দিছো অলপ বিশেষ ধৰিব পৰা নাই ঠিক আছে এনেকুৱা ধৰণৰ কথাত so inconsistent এনেকুৱা ধৰণৰ এটা কথা বুজায় কি হে fickle বুলি কোৱা লাগে নহনি তো এনেকুৱা ধৰণৰ কথা গতিকে আমি ধৰিব পাইছো আমাৰ অপচন কোনটো হ'ব তেলে awkward আছে awkward কোৱা হোৱা নাই যেটো আমাৰ something awkward বোলে silly বা ugly obviously নহয় yes it is fickle বুলি কোৱা লাগে য'ত আমাৰ consistency নাই গতিকে অপচন B ঠিক আছে মানে continue mind নহয় that is একেটা কাম আমি নকৰো fickle mind অলপ ঠুনুকা টাইপৰ কেতিয়া কি কৰিছো নিজে নাজানো so inconsistent option B will be the appropriate answer yes it is yes বহুতে কৈছা B বুলি B টো শুদ্ধ উত্তৰ all right so experience ইমানে আসলে আজি ক্লাসটো ঠিক আছে আজি ক্লাসৰ এজ এ হল আমি কি কৰিছো vocabulary question লৈ আহিছিলো য'ত আমি কি কৰিছিলো গ্যাপ ফিলিং অফ আদি কৰি synonym আৰু antonym এইখিনি question কিটা আমি ৰাখিছিলো ঠিক আছে I hope class to effective hobo আপোনালোকৰ কাৰণে ঠিক আছে সো কালিলৈ
পুনৰ লগ পাম পুনৰ এটা কম্বাইন সেট লৈ আহিম য'ত আমি অলপ বেলেগ ধৰণৰ অলপ কুৱেশ্যন লৈ আহিম ঠিক আছে সো আশা কৰো সকলো আহিবা সকলো লগ পাম সকলোকে নেক্সট দ্যাট ইজ টুমৰো ইয়েস ওকে সো আজিলৈ তেলে ক্লাছটো মতে ৰাখো ঠিক আছে লগ পাম পুনৰ অহা কালিলৈ সেম টাইমত থ্যাংক ইউ নমস্কাৰ